হেল্ল' বন্ধুসকল, এই মোবাইলটো Oppo reno 2Z বা 2F দুটা সেম মডেল হয়। এই মোবাইলটো অটোমেটিক চলাই থাকোঁতে বন্ধ হৈ গৈছে, অন হোৱা নাই। মই ইয়াক পৰীক্ষা কৰি গম পাইছোঁ, মানে ইয়াৰ যিটো পাৱাৰ আইচি হয় সেই পাৱাৰ আইচিটো জ্বলি গৈছে, ডেমেজ হৈ গৈছে। আপোনালোকে চাই থাকক মই কেনেকৈ বনাওঁ। বস্তু মই খুলি ল'লোঁ। তাৰপিছত মই আগতে গম পাইছোঁ এই আৰচিটোৰ ওপৰৰখিনি দেখিছেনে ফাটি গৈছে। মই এতিয়া আৰচি বুলি নতুন এটা আৰচি লগাম, চাই থাকক। মই আৰু বেলেগ পৰীক্ষা কৰিব লগা হোৱা নাই। চিলটো উতৰাৰ পাছত এতিয়া মই আৰচিটো ধুনীয়া কৰি খুলি ল'ম। ৰিভলিং কৰিলে নহ'ব, এইটো নতুন আৰচি লগাব লাগিব, যিহেতু এই আৰচিটো পূৰা ডেমেজ হৈছে, ফাটি গৈছে। তলৰ ফালে এবাৰ চাম কোনখিনি জেগাত প্ৰব্লেম হৈছে। এই জেগাটো একদম পূৰা ডেমেজ হৈ গৈছে, তলত পূৰা ডেমেজ হৈ গৈছে। মাৰাবটৰ পইণ্টবিলাক ধুনীয়া কৰি চাফা কৰি লওঁ, সুন্দৰভাৱে চাফা কৰিব লাগিব, নহ'লে মোবাইলটো অন নহ'ব। যিমান পাৰি ভালদৰে চাফা কৰিব লাগিব। মই ধুনীয়াকৈ চাফা কৰিলোঁ। কাৰোবাৰ যদি এনেকুৱা প্ৰব্লেম আছে লৈ আহিব পাৰে, মোক SMS কৰিব, মই নাম্বাৰটো দি দিম, ফোন কৰি আহিলে হয়। অট'মেটিক চলাই থাকোঁতে চুইচ অফ হৈ গৈছে, বন্ধ হৈ গৈছে, অন নোহোৱা হৈ গৈছে। মোবাইলটো হিট হয়, আৰচিটো ফাটি গৈছে কাৰণে হিট হয়। এতিয়া মই ধুনীয়াকৈ আৰচিটো বহাই দিম। নতুন আৰচি যিহেতু ৰিবলিং কৰিব নালাগে, ৰিবলিং কৰা আহে। ধুনীয়া কৰি বহাব লাগিব। অলপ তেৰা বেকা হ'লে এইটো জেগাত নবহিব, আকৌ উঠাব লাগে, আকৌ লগাব লাগিব। এবাৰ ভালদৰে ইয়াক লগাই লওঁ। ধুনীয়া কৰি বহি গ'ল। এতিয়া মই ইয়াৰ ওপৰত 320 ডিগ্ৰী হিট দিম, চাই থাকক। 300 দিলেও হৈ যায়, মই 320 দিওঁ। আৰু মই আৰচিটো লৰাই যাম। যদি আৰচিটো অলপ লৰি যায়, পাৰফেক্ট হৈ গৈছে, লৰা নাই। আৰু মাৰি চাই আছোঁ। আৰু অলপ হিট দিব লাগিব। পাৰফেক্ট হৈ গ'ল, আৰু এবাৰ লৰাই দি আছোঁ। অ'কে, হৈ গ'ল। এতিয়া আমি মোবাইলটো ফিটিং কৰি চাই ভালদৰে লগাইছোঁ। এতিয়া আমি ফিটিং কৰি অন হয় নে নহয় চাই লওঁ। আপোনালোকে চাই থাকক অন হয় কি নহয়। চাৰ্জত লগাই কেনে অন কৰি চাব লাগিব। অন হৈ গ'ল। আহিব কাৰোবাৰ যদি এনেকুৱা সমস্যা আছে।